Assam Godfather hokuloke antorik obhinondonor shubhechha aji moi aru eta notun video apnalokor sot agberiso amalok saitebo e je bohut durot mane sagoli bila goi ase Guwahati to dada jon aise bohut bhal kotha bata patilu to kotha hol mane Guwahati jodi konobai manu thake to Guwahati pra collect koribo lobo paribo to moi manu jon pra kot keno koi ki dhoronor puwa dabo sagoli bila to apnoke olop dada jon mukhon pra hunilo dada jon apnar namtu ki bhasto mon nam Rajib Ahmed Rajib Ahmed moi Guwahati Hedaipur thaku hai ami apnalokor Assam God গটফার্ম খারুপিটিয়ার পৰা ছাগলী কেটা লৈ আছো কিবা কৰণ যদি আপোনালোকৰ কুৰবানীৰ কেনে ছাগলী লাগা হয় আমাৰ গুৱাহাটী ক্লাব হেডাইপুৰত কন্টেক্ট কৰিলে আপোনালোকে এভেলেবল ছাগলী পাব হয় এভেলেবল যিকোনো ছাগলী পোৱা যাব যিকোনো ছাগলী পাব হাহিয়ে হওক আপোনাৰ ৰাম ছাগলী হওক সকলো ধৰণৰ আপোনাৰ ভেৰাইটিজ ছাগলী পোৱা যাব হয় অ তাতে গম পালো আৰু আপোনাকৰ যিকোনো ছাগলী লাগে হোম ডেলিভাৰী বা তেনেকুৱা সিস্টেম কিবা আছে নেকি এটো কব পাৰো আমি আপোনালোকৰ যদি ছাগলী পছন্দ কৰি আমি হোম ডেলিভাৰী সিস্টেম কৰি দিম হয় হয় আমার হোয়াটসঅ্যাপত আমি ফটো মাই দিদিম হোয়াটসঅ্যাপত যদি যোনটো পছন্দ হয় আমি সেটো বুক করে রাখি দিম হয় তো এটো এটা উচিত দামত পাব না দামটো হাই হবো না হাই নয় একদম আপনার যোনটো লিগেল দাম হে লিগেল দামতে পাব লিগেল দামতে পাই যাব ন আমার তা যেটো রেট তাতে এটো রেট পাব সেম রেট পাব ঠিক আছে আপনারা চাব পারে বহুত ধুনিয়া ধুনিয়া এবিলাক হেরি মাল গেছে এটো একটা ক্রস মাল আছে বহুত ধুনিয়া চাওক ব্ল্যাক এন্ড হোয়াইটের ভিতর এটো ব্রাউন এন্ড হোয়াইটের ভিতর আছে বাচ্চা আছে লগত যে কোনোবা যদি লব বিচারে গুয়াহাটিত হ্যাঁ গুৱাহাটীৰ ওচৰ বজাৰ তেতিয়া লব পাৰিব তো বাচ্চা বহুত ধুনীয়া কোৱালিটি ক্ৰছ মালো আছে ইয়াতে এইটো এটা বিটেলৰ মেল আছে গুৱাহাটীত গৈ আছে গুৱাহাটী আঠগাঁৱৰ ওচৰ আঠগাঁও তাতো গ'লে পাব খাচী কেইটামান আছে খাচীও ল'ব পাৰিব এইবিলাক মানে ক্ৰছ মাল হয় তো চাওক কিমান ধুনীয়া লোকেলৰ লগত ক্ৰছ আছে তো আপোনালোকে ল'ব পাৰিব মানে কি হয় গুৱাহাটীত যিবিলাক ওচৰ বজাৰ মানুহ আছে তো দাদাক কণ্টেক্ট কৰি নম্বৰটো দিয়া আছে নম্বৰটো দাদাৰ মুখৰ পৰা একবাৰ শুনি ল'ম দাদা নম্বৰটো কৈ দিবচোন আপোনাৰ নম্বৰটো আপোনাৰ 6920332163 তো আপোনাৰ তাত ধৰক যেতিয়া নাম্বার যেতিয়া ফোন মারিব আপোনাক তো পাব এভেলেবল আমার নাম্বার এনি টাইম অন থাকিব হয় আর আপোনালোকৰ আগতো আপোনালোকৰ আৰু এটা নাম্বার দিয়া আছে আৰু টসি হুসেনক কন্টেক্ট করিলে হল হয় ঠিক আছে বাৰু আজি ইখিনি যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব আৰু বাকি মই আৰু ভিডিও কটা আছে আপলোড কৰিব মানে নেক্সটত মই ভিডিও আপলোড কৰি দিম আৰু আপোনালোকে যিমান আমাক সহায় কৰিব আমিও সহায় কৰিম আৰু গুৱাহাটী বাহিৰ কাৰণ এটা ভাল খবৰ বুলি কব পাৰি হ্যাঁ আপোনাক বহুত ধুনীয়া কোৱালিটিৰ ছাগলী পাই আছে আপোনালোকে গুৱাহাটীৰ ঘৰৰ ওচৰতে পাই যাব আৰু আৰু কাৰোবাৰ যদি কুৰবানীৰ কাৰণে খাচী লাগে লোকেল ছাগলী লাগে বা ক্ৰছ লাগে তো ল'ব পাৰিব আপোনালোকে তো তসিব দা আছে তো ৰাজীৱ দা আছে তো সিহঁতে আপোনালোকক যিমান দূৰ পাৰে যোগান ধৰিব আজি এইখিনি যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব কিবা ভুল হ'লে সৰু ভাইটি হিচাপে ক্ষমা কৰি দিব